আজি কাতি বিহু। সেউজীয়া ধাননিৰ চাকিৰ পোহৰৰ পৰা প্ৰতিজন অসমীয়াৰ জীৱন অন্ধকাৰ নাশ কৰাৰ লগতে অতি কষ্টৰে কৰা সপোনৰ মাটিডৰা পোক পতংগৰ আতংকৰ পৰা ৰক্ষা হোৱাৰ উপৰিও খেতিৰ ফচল উন্নত হোৱাৰ কামনাৰে তুলসী তলত আৰু ধাননি পথাৰত প্ৰতিজন অসমীয়াই জ্বলাব আশাৰ বন্তি। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে কাজিৰঙা অৰ্কিড উদ্যানতো প্ৰস্তুতি চলিছে কাতি বিহুৰ। উদ্যানখনৰ কৰ্মচাৰীসকলে সন্ধিয়াৰ ভাগত উদযাপন কৰিব কাতি বিহু। সমানেই পৰ্যটকৰ সন্মুখত কাতি বিহুৰ পৰম্পৰা দেখুওৱাৰ ব্যৱস্থা কৰিছে উদ্যান কৰ্তৃপক্ষই। আগ্ৰহী পৰ্যটকক তুলসী পুলি বিনামূলীয়াকৈ অৰ্পণ কৰাও পৰিলক্ষিত হৈছে। সমানেই পৰম্পৰা ৰক্ষা কৰি অসমীয়া জলপানৰো ব্যৱস্থা কৰিছে উদ্যান কৰ্তৃপক্ষই। পৰম্পৰাগতভাৱে অৰ্কিড উদ্যানৰ পথাৰত আজি জ্বলিব আকাশবন্তি। আশাৰ মাটি চাকি জ্বলাই উঠি অহা ধাননিডৰাক পোক পতংগৰ পৰা ৰক্ষা কৰাৰ লগতে অসমৰ বেয়া পৰিস্থিতিসমূহ নাশৰ বাবে নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা জনাব উদ্যানৰ কৰ্মচাৰীসকলে। পোনপ্ৰথমে সমূহ অসমবাসীলৈ আমাৰ কাজিৰঙা জাতীয় অৰ্কিড উদ্যানৰ তৰফৰ পৰা কাতি বিহুৰ উলগ জনাইছোঁ। আৰু প্ৰতি বছৰৰ দৰে এই বছৰো আমাৰ কাতি বিহু উদযাপন কৰা হ'ব। আৰু এটা কাতি বিহু আপোনাৰ পৰম্পৰাগত নিয়মৰ লগতে ইয়াৰ আমি যে চাকি বন্তি জ্বলাওঁ বা ঘৰত বা পথাৰত আমাৰ আকাশবন্তি জ্বলোৱা হয়, এটা বিজ্ঞানসন্মত কাৰণো আছে। যাতে এই এনেকুৱা আহিন কাতিমহীয়া সময়ত যি মানে চৰহা পোকৰ যি উপদ্ৰৱ চলে, তো সেই উপদ্ৰৱৰ ফলত মানে কৃষকৰ বহুতখিনি ক্ষতি হয় বা ধাননিডৰা লোকচান হয়। তাৰ ফলতে মানে আমাৰ আকাশবন্তি গছে জ্বলোৱা হ'ব বা ঘৰে ঘৰে তুলসীৰ তলত চাকি জ্বলোৱা হ'ব। আৰু সেই বন্তিৰ শিখাতেই যাতে সেই চৰহা পোক বা বিভিন্ন পোক পতংগসমূহ যাতে নাশ হৈ পেলাই কৃষকক ৰক্ষা কৰে তাৰে কামনা কৰিছোঁ। আৰু সেই হেতুকে আমাৰ ইয়াতে উদযাপন কৰা হৈছে। আৰু আমাৰ যিহেতু ইয়াত দেশী বিদেশী পৰ্যটকসকল আহি থাকে, তো আমিনো অসমীয়া মানুহেনো আমি কেনেদৰে কাতি বিহু উদযাপন কৰিছোঁ, কেনেকৈনো আমি তুলসী ভেটিত বন্তি জ্বলাইছোঁ, তো সেইসমূহে আমি আচলতে দেখুৱাবলৈ চেষ্টা কৰিছোঁ।